বগাজিলাত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ খাকৰাজনস্থিত নাকাতালাচীত জব্দ কৰা হৈছে ড্ৰাগছখিনি অসম নাগালেণ্ড সীমান্তৰ লাহৰিজানৰ পৰা গোলাঘাট অভিমুখী AS02Q3449 নম্বৰৰ এক বগা ৰঙৰ হুণ্ডাই i20ৰ বাহনৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি আৰু ড্ৰাগছসহ আৰক্ষীৰ জালত পৰা সৰবৰাহকাৰীটোৰ হোজাই জিলাৰ মুৰাছাৰৰ আমিৰ হুছেইন বুলি জানিব পৰা গৈছে 90টা চাবোনৰ বাকচত উদ্ধাৰ হোৱা ড্ৰাগছখিনিৰ ওজন প্ৰায় 1 কেজি লগতে জব্দকৃত ড্ৰাগছখিনিৰ বজাৰ মূল্য প্ৰায় 7 কোটি টকা কাৰ্বি আংলং জিলাৰ আৰক্ষী অধীক্ষক সঞ্জীৱ কুমাৰ শইকীয়া আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক জয়ন্ত বৰুৱাই ঘটনাস্থলীত উপস্থিত হৈ ধৃত সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰাখিছে ব্যুৰ ৰিপৰ্ট অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7 খবৰৰ আঁৰৰ খবৰ ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ ৰাজনীতিৰ পৰা সমাজনীতিলৈ খেল জগতৰ পৰা কৃষি খণ্ডলৈ ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7